মৰণখণ্ডলৈ পৰিণত হৈছে লামডিং ৰেল বিভাগৰ এটা সুৰংগ পথ। আপুনিও চিন্তা কৰিব, সুৰংগ পথ নে মৰণখণ্ড? লামডিঙৰ মাজমজিয়াত থকা ৰিলিফ ইয়াৰ্ডত ৰেল বিভাগৰ এটা সুৰংগ পথে দীৰ্ঘদিন ধৰি জলাকলাক খুৱাইছে ৰাইজক। এই সুৰংগ পথটোত সদায় পানী জমা হৈ থাকে, যাৰ ফলত দীৰ্ঘদিন ধৰি জীয়াতু ভুগিছে অঞ্চলবাসীয়ে। পানীৰে সদায় পুখুৰী সদৃশ হৈ থকা লামডিঙৰ এই সুৰংগ পথত যাতায়াতৰ বাবে অসুবিধা হৈ পৰিছে অঞ্চলবাসীৰ। স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীৰ লগতে অঞ্চলটোৰ ৰাইজৰ এই আণ্ডাৰগ্ৰাউণ্ডৰ পথটোৱে যাতায়াতৰ বাবে বহু অসুবিধাৰ সন্মুখীন হৈ আহিছে। যিকোনো সময়তে পথটোত দুৰ্ঘটনা সংঘটিত হ'ব পাৰে। কোটি টকা ব্যয় কৰি লামডিং ৰেল বিভাগে এই সুৰংগ পথটো নিৰ্মাণ কৰিছিল যদিও অতি নিম্নমানৰ কাম হোৱাৰ অভিযোগ ৰাইজৰ। পূৰ্বেও এই পথটোক লৈ দাবী উত্থাপন কৰিছিল অঞ্চলবাসী ৰাইজে। ৰাইজৰ অভিযোগ, কেৰেপ নকৰিলে ৰেল বিভাগে। লামডিঙৰ ৰেল বিভাগৰ এনেধৰণৰ কৰ্মকাণ্ডক লৈ অসন্তুষ্ট হৈছে স্থানীয় ৰাইজ। ভৱিষ্যতে লামডিঙৰ ৰেল বিভাগে সুৰংগ পথটো মেৰামতি কৰিবনে, কি ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব, এয়া হ'ব সময়ত লক্ষণীয়। মানে পুরা অসুবিধা হয়, অসুবিধা মানে অল্প পানী হলে সদায় মানে এই সদায় কাহনী। কিয় যে এইটোর কোন ডিপার্টমেন্টর কাম মানে না জানো, কিন্তু সদায় লড়া ছোৱালী লৈ যাওঁতে মানে স্কুল টিউশন যাওঁতে বহুত প্রবলেম হয়। যিকোনো সময়ত দুর্ঘটনা হব পারে না? হব পারে, হব পারে, এটা একদম মিথ্যা। যেহেতু অলপ বরষুণ হলে এটু হয়ে যায়, এটু জমজমার জল নালা ক্লিয়ার নাই। হ্যাঁ, সব সব সদায় এনেকা হয়ে যায়, মানে গাড়ি চলোয়া মানুষ যাওয়া, আপনি চাওক কেনেকা রাস্তা আছে। আজি তো বরষুণও হয়ে দিয়া নাই, বরষুণ হওয়া নাই, মানে এটু ইয়াত সদায় এনেকাই আর অল্প একদিন বরষুণ দিলে বাস, এটু আর লিঙ্ক নাই রাস্তা যাওয়ার। আর কি কব, এনে ধরনের উন্নয়ন কি কব, এনে ধরনের উন্নয়ন কাম হলে হব নাই? উন্নয়ন তো বহুত হয়েছে, চাই আছো উন্নয়ন হয়েছে, কিন্তু এই রাস্তাটি তো বড় বেয়া ধরনের। এটু যেতিয়ার পর মানে টিভি চাও, মোবাইলও চাও, কিন্তু এটু উন্নতি তো মানে পাই নাই। এটু কি কি যে হয় মই নাজানো, এইটো হলে সবৰ কাৰণে ভাল, মোৰ কাৰণে নহয়, সবৰ গোটেই লামডিঙৰ কাৰণে ভাল। এইটো এটা শ্বৰ্টকাট ৰাস্তা, আৰু সুন্দৰ ল'ৰা ছোৱালী স্কুল যোৱা, টিউশ্যন যোৱাৰ, বজাৰ যোৱা মেইন ৰাস্তা, এইটো দুই কিলোমি দুই কিলোমি এইবিলাকৰ মানুহ। এই যে কনষ্ট্ৰাকশ্যন কিয়া গেয়া দেখ সকতে হে, যে কিছু ভি টাইম কোই ভি দুৰ্ঘটনা কা বিষয় বন সকতা হে, লেকিন এই যে ইঞ্জিনিয়ৰ এই কাম কিয়া সহি হে ইয়া গলত হে, আপ লোগ খুদ ডিসাইড কিজিয়ে, ঠিক হে। আর ইয়াহ পে দেখ দেখ সকতে হে আপ, এই অটো দেখিয়ে আধা ঘুস জাতা হে। কবি কবি বারিশ কে, আপনি তো বারিশ কে সিজন মে নেই হুয়া, বারিশ কে সিজন মে ইয়ে ফুল হাফ হো জাতা, এসা কনস্ট্রাকশন কিয়া গয়া হে। কিছু ভি ভেহিকল মে কোই শক্তি নেই হে, উপর সে কোই ভি বচ্চা কা কবি ভি কুছ ভি হো সকতা, দুর্ঘটনা হো সকতা হে। और यहाँ पे फुटपाथ यहाँ पे चलने के सिर्फ यही एक रास्ता है, क्योंकि दूसरा रास्ता बहुत ज़्यादा घूम के जाना पड़ता है मार्केट होने के लिए। तो आप देख सकते हैं ये देखिए, ये इस इंसान को देखिए, साइकिल लेके आ रहे हैं, बाई चांस अगर गिर गया तो इसका रिस्पॉन्सिबिलिटी कौन लेगा बताइए? ऐसा कंस्ट्रक्शन किया जाता है, और यहाँ पर देखिए इतना पानी जमा हुआ है, मशीन लेके आना पड़ता है इन लोगों को पानी निकालने के लिए। हर 24 घंटा यहाँ पर पानी रहता है, ये किस टाइप का कंस्ट्रक्शन किया गया है? নিয় কলোনি সাউথ হিল কলোনি এটাই রাস্তা বাজার যাব কারণে মেইন রোড, এইটু তো এতিয়া বৃষ্টি নাই বাদল নাই এনেকুৱা রাস্তা হয়ে উঠেছে যে একাটো যাও, সে যাব নোৱাৰে, লড়া ছোৱালী স্কুলত যাব নোৱাৰে, ইয়া পড়িব নোৱাৰে, ইয়াৰ পৰা ইয়া কৰিব নোৱাৰে, তো জল যায় নাই। আৰু যিকোনো সময়ত দুৰ্ঘটনা হ'ব পাৰে না নাই? হ্যাঁ, যিকোনো সময়ত দুৰ্ঘটনা হ'ব পাৰে, হৈ আছে, দুৰ্ঘটনা হৈ আছে, গুজগুম হৈ আছে। স্কুলত যাব কাৰণে ল'ৰা ছোৱালী জামা কাপোৰ সব ভিজি যায়, গাড়ী লৈ গ'লে গাড়ী ভিজি যায়, বিৰাট বেয়া অৱস্থা হৈ গৈছে, এইটো কোনো একশ্যন নাই, কোনো ইয়া নাই, কোনো ইয়াই কৰা নাই। নিউজ ডেস্ক রিপোর্ট, মাই নিউজ এনি।